আজি আহি আছোঁ আমি অৰুণাচল প্ৰদেশ চিৰোচা আমাৰ কুচুমতলাৰ পৰা বেছি দূৰ নহয়, আপোনাৰ 15 কিলোমিটাৰমান আহিব লাগে। 15 কিলোমিটাৰ অহাৰ পিছত পাই ধুনীয়া এটা জেগা অৰুণাচল চিৰোচা। মই আগতে এবাৰ দেখুৱাইছিলোঁ আপোনালোকক। তালৈকে যাওঁ আজি 15 আগষ্ট বুলি লগৰ ল'ৰাৰ লগত। চাই থাকিব আমাৰ ভিডিঅ'টো। ফাইনেলি আমি আহি পালোঁ। এইফালে যাব লাগিব, আপোনাৰ যিটো পিকনিক স্পট আছে এইফালে যাব লাগিব এতিয়া এই ৰাস্তাটোত। আমি আহি পালোঁ, চিৰোচা আহি পালোঁ। এতিয়া বনাই আছে নিহাৰে মাংস, গাহৰি মাংস, আৰু আমি আনিব পাহৰিলোঁ তেল, মিঠাতেল আনিব পাহৰিলোঁ। সেইকাৰণে মিঠাতেল আনিব পঢ়াৰ কাৰণে আমি মিঠাতেল নোহোৱাকৈ বনাইছোঁ আজি গাহৰি মাংস। আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, চাই থাকিব আমাৰ ভিডিঅ'টো। এয়া চাওক, ইয়াত কোনো ধৰণৰ মিঠাতেল আনিব পাহৰিলোঁ, সেইটো কাৰণে গাহৰি তেলখিনি আগত দি মিঠাতেলটো উলিয়াই লৈছে। নিহাৰে বনাই আছে, যিটো হেল্পাৰ। আৰু কেৰাহীও অনা নহ'ল, কেৰাহী আনিছিলে, এখন আনিছিলে, মাংস আছে 1.5 কেজি, আনিছে এখন কেৰাহী। এইটো শিলফাই আনিছে দেই, শিলফাই আনিছিলে। তাৰ বহুত আইডিয়া যে জানে, সেইটো কাৰণে এইখন কেৰাহী আনাই পেলাই আমি আকৌ ভাত বনোৱা প্ৰস্তুতে বনাবলগীয়া হৈছে। যদি আপোনালোকে কেতিয়াবা এনেকৈ খানা খাবলৈ যাওঁতে যদি আপোনালোকৰ তেল নিবলৈ পাহৰি যায়, তেনেহ'লে আপোনালোকে এনেদৰে খাব পাৰিব। গাহৰি মাংস তেল নহ'লেও হয়। আৰু এই আমাৰ এই গাহৰি বনাই আছে জানে, এই গাহৰি পুৰিছে, হৈ আছে আৰু খাব পৰা হৈছে নাই? খাব পৰা হৈছে নাই? অলপ টাইম লাগিব ন? অঁ ঠিক আছে, আৰু অলপ সময়ৰ পিছত এইটো খাব পৰা হ'ব। এতিয়া আমাৰ ভাত পানী খোৱা হ'ল। তাৰপিছত আপোনালোকৰ বৰষুণ দিলে, আমি খোৱা জেগাডোখৰ বৰষুণ দিলে আমি খাইছিলোঁ এইফালে, এই গছজোপাৰ তলত। এই গছজোপাৰ তলত আমি খাইছিলোঁ খানা। তাৰ পৰা বৰষুণ দিলে। এতিয়া আমাৰ খানা চানা খোৱা হোৱাৰ পিছতে বৰষুণ দিলে। বৰষুণ দিয়াৰ পিছত এতিয়া এইকণতে এটা ঘৰ এটা আছে, আণ্ডাৰ কনষ্ট্ৰাকশ্যন ঘৰ এটা আছিলে, তাতে আহি অকণমান সময় ৰৈছোঁ আমি লগৰকেইটা। আপোনালোকক অকণমান চিৰোচাৰ দেখুৱাইছোঁ, লোকেশ্যন চাই থাকিব। পানী বহুত বাঢ়ি গৈছে। আগতে এনেই ডিচেম্বৰ জানুৱাৰী মাহত আহিলে পিকনিক খোৱা হ'লে এইবিলাক জেগাতে খোৱা হয়। যি পানী দেখি আছে সেইবিলাক পানী শুকাই যায়, তেতিয়া তাত খোৱা হয়। এইখন হৈছে চুইচ গেট, মই দেখুৱাব চেষ্টা কৰিম। এইখন হৈছে চুইচ গেট। ইয়াতে তাৰ ইটো পাৰেও খোৱা হয়, এইফালেও খোৱা হয় পিকনিক খালে। কিন্তু এতিয়াতো বাৰিষা, তাততো নোৱাৰি, পানী বহুত বাঢ়ি আছে, এয়া আপোনালোকে দেখিছে। সেইটো কাৰণে আমি এইফালেই খাইছিলোঁ পাৰতে। হ'লেও বৰষুণ হোৱাৰ কাৰণে আহি আমি এইটো ঘৰত আহি আছোঁ তলত। এইটোতো এতিয়া মই ওপৰত আছোঁ, বৰষুণ এৰিছে। তলত এইখন চাটখন, তাৰ তলতে আমি আছোঁ। জান তলত আছে, যিটো তলত আছে গোটেই নিহাৰ, গোটেইকেইটা তলত আছে। আমি এতিয়া আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ চিৰোচা। বহুত পানী হৈ গ'ল এতিয়া আমি যাম চিৰোচা চুইচ গেটৰ ওপৰেদি, ইটো পাৰে যাম। আপোনালোকে চাই থাকিব।
এইফালে এইখন হৈছে চুইচ গেট। এতিয়া আমি চুইচ গেটে উঠি আমি আগলৈ যাম। আগত ইটো পাৰে আছে ফৰেষ্ট এখন, ফৰেষ্টখনলৈকে যাম। যদিহে বৰষুণ নিদিয়ে তেনেহ'লে আমি যাব পাৰিম। Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on. So guys, আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিবলগীয়া হৈছে। বৰষুণ বহুত বেছিকৈ আহিছে। এতিয়া আমি ঘৰলৈ যাব লাগিব। ঘৰলৈ যাম, লগৰখিনিও যাব ঘৰলৈ। আমি গোটেইকেইটা ঘৰলৈ যাবলৈ ওলাইছোঁ। এতিয়া বৰষুণ বহুত বেছি হৈ গৈছে ইয়াত, মানুহো বহুত বেছি আছে বাৰু, বহুত আছে মানুহ, কিন্তু বৰষুণো বহুত বেছি আহিছে। সেইটো কাৰণে আমি আজি ব্লগটো ইয়াতে সমাপ্ত কৰিছোঁ। আৰু পাৰিলে এই চিৰচাৰ ওপৰত আৰু এটা ব্লগ বনাম, দেখুৱাম। আৰু যদি আপোনালোকে ভাল পাইছে আজি ব্লগটো চাই লাইক কমেণ্ট কৰিব, আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো টেষ্ট অফ নৰ্থ ইষ্ট এণ্টাৰটেইনমেণ্ট। থেংক ইউ। ওলাইছোঁ এতিয়া চিৰচাৰ পৰা, এতিয়া ঘৰলৈ যাম। ইয়াতটো হৈ গ'ল, আৰু ইয়াত বৰষুণ বহুত বেছি হৈছে। সেইটো কাৰণে আমি ইয়াৰ পৰা ওলাইছোঁ এতিয়া যাবলৈ। আৰু লগৰকেইটা আগতে গ'ল, আমিকেইটা আহি আছোঁ এতিয়া। পাৰিলে আৰু অলপ জেগা আপোনালোকৰ ৰাস্তাত দেখুৱাই যাম, চাই থাকিব আমাৰ ভিডিঅ'টো। Around these walls, fighting to create a song. I don't wanna miss a beat. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on. See the horizon turn us to thousands.